নমস্কাৰ, 2022 চনৰ এডিআৰই থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ ফাইনেল ৰিজাল্টৰ কাঠবৰ বিষয়ে আজিৰ ভিডিঅ'ত আলোচনা কৰাৰ লগতে এই বছৰ যোৱা বছৰৰ তুলনাত এডিআৰই থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ কাঠত কিমান বাঢ়িব পাৰে বা কিমান কমিব পাৰে, লগতে আমি আলোচনা কৰিম কিহৰ ওপৰত ভিত্তি কৰি পেলাই ফাইনেল কাট অফ বনোৱা হয় তাৰ ওপৰত বিতংভাৱে আজিৰ ভিডিঅ'ত আলোচনা কৰিম। চ' অকলে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, লগতে অকলে ভিডিঅ'টো একবাৰ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকল প্ৰাৰ্থী আমাৰ ইউটিউব চেনেলত আজি প্ৰথমবাৰৰ বাবে চাই আছে, একেসকলে ছাবস্ক্ৰাইব লগতে বেল আইকনটো অন কৰি ৰাখিব যাতে আমাৰ ভিডিঅ'বিলাক আপোনালোকলৈ নটিফিকেশ্যন গৈ থাকে, আৰু নটিফিকেশ্যন গৈ থাকিলেহে আপোনালোকে গম পাব যে ভিডিঅ' আপলোড দিছে আৰু তেতিয়া আপোনালোকে ভিডিঅ'টো চাব পাৰিব। এতিয়া চাওক, আমি অকলে জানো যে এডিআৰই থাৰ্ড গ্ৰেডৰ তিনিটা কেটগৰি আছিলে, কেটগৰি ওৱান, কেটগৰি টু আৰু কেটগৰি থ্ৰী, তেনেধৰণে ভাগ কৰা আছিলে। এতিয়া কোন অকল প্ৰাৰ্থী কেটগৰি ওৱানত বা পেপাৰ ফ'ৰ এক্সাম দিব লাগিব আৰু কোন অকল প্ৰাৰ্থীয়ে কেটগৰি টুত সোমাব বা কোন অকল প্ৰাৰ্থীয়ে কেটগৰি থ্ৰীত সোমাব। এতিয়া বিষয়টো হৈছে যে যেতিয়া আপোনালোকে এপ্লাই কৰিছিলে অনলাইনত, অনলাইন কৰোঁতে নিশ্চয় থাৰ্ড গ্ৰেড বুলি ছিলেক্ট কৰাৰ লগে লগে তাত অপশ্যনখিনি ওলাইছিলে যে কেটগৰি ওৱান, কেটগৰি টু এণ্ড কেটগৰি থ্ৰী। আৰু এটা কথা মনত ৰাখিব, যিসকলৰ চাৰ্টিফিকেট আপোনালোকে যদিও পাহৰিছে কোনটো কেটগৰি ওৱান ছিলেক্ট কৰিছিলে নে কেটগৰি টু ছিলেক্ট কৰিছিলোঁ, যদি এইখিনিও কথা পাহৰি গৈছে তেন্তে এটা কথা মনত ৰাখিব যে আপোনাৰ চাৰ্টিফিকেট আছিলে নে নাই, আপুনি কোনটো ডিগ্ৰী কৰিছে, অকল বেচেলাৰ ডিগ্ৰী কৰিছেনে বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ ছায়েন্স কৰিছিলে, এইখিনি কথা মনত পেলালেও আপোনালোকে গম পাব যে মই কেটগৰি ওৱান বা টু বা থ্ৰীত অন্তৰ্ভুক্ত হ'ম। এতিয়া চাওক, আমি প্ৰথমতে আলোচনা কৰিম কেটগৰি ওৱানত, আৰু কেটগৰি ওৱানত যিসকল প্ৰাৰ্থীয়ে এক্সাম দিব একেডখল পেপাৰ ফ'ৰ এইখন পেপাৰত এক্সাম দিব লাগিব বা এইখন পেপাৰ দিব লাগিব। এতিয়া পেপাৰ ফ'ৰ ইয়াত টোটেল নম্বৰ থাকিব 175, এতিয়া যোৱা 175 থাকিব টোটেল নম্বৰ আৰু কুৱেশ্যন আহিব 100টা। এতিয়া যোৱা বছৰ অৰ্থাৎ 2022 চনৰ 175ৰ ভিতৰত কিমান কাট অফ গৈছিলে এতিয়া আমি চাম। এতিয়া জেনেৰেল কাষ্টৰ কাৰণে প্ৰথমতে চাওঁ বেচেলাৰ ডিগ্ৰী, জেনেৰেল কাষ্টৰ কাৰণে গৈছিলে 147, কিমান 175ৰ ভিতৰত কিমান পাবলগীয়া হৈছিলে ছিলেক্টেড হ'বৰ কাৰণে 147। আৰু জেনেৰেল ডব্লিউ অৰ্থাৎ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে কাট অফ গৈছিলে 134.75। ঠিক তেনেধৰণে এছ চিৰ কাৰণে হৈছিলে 141.75, এছ টি পিৰ কাৰণে গৈছিলে কিমান 136.50, আৰু এছ টি হিলছৰ কাৰণে 129.50, ইয়াতে মই ৰিজাৰ্ভৰখিনি কোৱা নাই, নৰ্মেলখিনি কৈ গৈছোঁ। আৰু অ' বি চি এম অ' বি চিৰ কাৰণে ছেম কাট অফ গৈছিলে 143, তেনেধৰণে ই ডব্লিউ এছৰ কাৰণে 143 হৈছিলে, ই ডব্লিউ এছ ডব্লিউৰ কাৰণে 126.00, পি এইচ অৰ্থাৎ ফিজিকেল হেণ্ডিকেপৰ কাৰণে হেণ্ডিকেপ প্ৰাৰ্থীসকলৰ কাৰণে 117.25, আৰু এক্স ছাৰ্ভিচমেণ্টৰ কাৰণে 117.25 গৈছিল। চ' এই দুটাৰ কাট অফ প্ৰায় সমান হৈছিলে। এতিয়া আপোনালোকে নিশ্চয় জানে যে 175ৰ ভিতৰত 147 পোৱাটো ইমান সিজি কথা নহয়, চ' ভালকৈ আপোনালোকে পঢ়িব লাগিব। এতিয়া চাওক, আমি চালোঁ যে বেচেলাৰ ডিগ্ৰী অকল যিসকলৰ নৰ্মেল চাৰ্টিফিকেট বি এ পাছ চাৰ্টিফিকেট আছিলে এইসকলে কাট অফ সিমান গৈছিলে। এতিয়া যিসকলে অনলাইন কৰোঁতে বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ ছায়েন্স দি পেলাই এপ্লাই কৰিছিলে একেডকলৰ জেনেৰেল কাষ্টৰ কাৰণে 126, এছ চিৰ কাৰণে 108, আৰু এছ চিৰ কাৰণে কিমান, এছ চি ডব্লিউৰ কাৰণে কিমান হৈছিলে 99.75, তাৰপিছত এছ টি হিলছৰ কাৰণে গৈছিলে 87.50, তাৰপিছতে অ' বি চি এম অ' বি চিৰ কাৰণে গৈছিলে কিমান 113.75। চ' এনেকৈ ডিটেইলছ ইয়াতে দিয়া আছে। আৰু বেচেলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স, ইয়াতে প্ৰাৰ্থী কম, চ' কাট অফটো বহুত কমি যায়। ইয়াত যে কাট অফবিলাক পটককৈ বহুত কমি গৈছে ইয়াৰ তুলনাত, ইয়াৰ মেইন কাৰণটো হৈছে ইয়াত প্ৰাৰ্থী কম আছে। ঠিক আছে, বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ ছায়েন্সত বেচেলাৰ ডিগ্ৰী পাছ কৰা বা এনেধৰণৰ প্ৰাৰ্থী এপ্লাই কৰা সংখ্যা কম আছিলে, চ' ইয়াত কাট অফটো কমিছে। কিন্তু বি এ নৰ্মেল বি এ পাছ কৰা হাজাৰ লাখ লাখৰ ওপৰত আমাৰ আসামত আছে, চ' ইয়াৰ কাট অফটো আহি যাবই নৰ্মেলি। এতিয়া বেচেলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্সত কিমান গৈছিলে, ইয়াতো আৰু কমিছে, কাট অফ গৈছিলে 112.00, আৰু এছ চিৰ কাৰণে আছিলে কিমান 98 অনলি 175ৰ ভিতৰত। চ' এইটো ভাল কথা, ইয়াতে বেচেলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স যিসকলৰ এই বছৰো এই চাৰ্টিফিকেটটো আপলোড দিছে অনলাইন কৰোঁতে, তেতিয়াহ'লে আপোনালোকে কাট অফ নিশ্চয় কমিব। কিন্তু এটা কথা মনত ৰাখিব, যোৱা বছৰতকৈ কিন্তু প্ৰত্যেক 4ৰ পৰা
তিনিলৈ বৃদ্ধি হ'ব, ঠিক আছে? কাটঅফ কিন্তু চাৰিৰ পৰা তিনিলৈ বৃদ্ধি হ'বই। এবাৰ পেপাৰ যিমান টায়াৰ্ড হ'লেও কিন্তু পাৰ্ট টু এনেধৰণে কেণ্ডিডেটসকলে প্ৰিপেৰেশ্যন কৰি আছে নহয়, একদম আপোনালোকে শুনিলে আচৰিত হৈ যাব। চ' টাৰ্গেট জবৰ এটা চৰকাৰী চাকৰি লোৱাৰ দাণ্ডা। চ' বহুত ষ্টাডি কৰিছে, বহুত বেছি ষ্টাডি কৰিছে। চ' বহুতে ভাবি লৈছে যে এইবাৰ লাষ্ট চান্স, চ' এইবাৰ চাকৰি ল'বই লাগিব বুলি বহুতে জোৰছে, মানে প্ৰিপেৰেশ্যন কৰি আছে বহুত কষ্ট কৰি। চ' আপোনালোকেও পঢ়ক, তেতিয়াহে ছিলেক্টেড হ'ব। এইকাৰণে মই কৈছোঁ তিনিৰ পৰা চাৰিৰ কাট অফ বাঢ়িবই। ইয়াত যদি 147 হৈছে, নেক্সটত 151 152 তেনেধৰণৰ কাট অফ গুচি যাব, ঠিক আছে? প্ৰত্যেক কাষ্টৰে, প্ৰত্যেক কেটেগৰীৰে 2 3 4 কাট অফ বাঢ়িবই, আপোনালোকে লিখি থওক আজি। এতিয়া আমি চাম যে কেটেগৰী 2 3, ঠিক আছে? আমি চালোঁ যে কেটেগৰী 1ত টোটেল কুৱেশ্যন আহিব 100 আৰু টোটেল মাৰ্ক থাকিব 175। এতিয়া আমি চাম কেটেগৰী 2ত, কেটেগৰী 2 পেপাৰখনত কিমান নম্বৰ আহিব। কেটেগৰী 2ত যিসকল প্ৰাৰ্থী পৰিছে সেইসকলে পেপাৰ 3 দিব লাগিব, আৰু ইয়াতে টোটেল কুৱেশ্যন আহিব 150 নম্বৰ আহিব, আৰু কুৱেশ্যন থাকিব 100, অৰ্থাৎ এটা কুৱেশ্যনত 1.25 থাকিব, ঠিক আছে? 1.25 থাকিব, আৰু কেটেগৰী 1ত এটা কুৱেশ্যনৰ এগেইনষ্টত কিমান থাকিব, 1.75। এইটো কথা মনত ৰাখিব। এতিয়া জেনেৰেল কাষ্টৰ কাৰণে কি কৈছিলে, যিসকলে হাই ছেকেণ্ডাৰী পাছ কৰিছে বা ছায়েন্সত পাছ কৰিছে এইসকলৰ কাৰণে এইটো কাট অফটো ইমানমানলৈ গৈছিলে। ইয়াতো ছেম বাঢ়িব, 3ৰ পৰা 4লৈ বৃদ্ধি হ'ব। এটা কথা মনত ৰাখিব যে পেপাৰ 3 দিব লাগিব, তাতে 150 নম্বৰ থাকিব, কুৱেশ্যন থাকিব 100, আৰু এই 150ৰ ভিতৰত যোৱা বছৰ কিমান পাবলগীয়া হৈছিলে ছিলেক্টেড কৰিবৰ কাৰণে, জেনেৰেল কাষ্টৰ পাৰ্টীয়ে 123 পাবলগীয়া হৈছিলে। মনত ৰাখিব জেনেৰেল কাষ্টৰ বহুত কাট অফ যায়, ঠিক আছে? আৰু এটা কথা ক্লিয়াৰ কৰি দিছোঁ যে এছ টি পি মানুহে জেনেৰেল কাষ্টত পাব নাই, পাব পাৰিব যদিহে কাট অফ বাঢ়ে, ঠিক আছে? বোলে মই এছ টি পি মানুহ হয়, মই কিন্তু 123 পাইছিলোঁ, কিন্তু মই ৰিজাৰ্ভত সোমাইছোঁ নেকি, তেনেকুৱা নহয়। যদি আপোনাৰ জেনেৰেল কাষ্টৰ লগত মাৰ্কটো যদি মিলিছে বা সমান সমানকৈ পাইছে, তেন্তে জেনেৰেল অৰ্থাৎ আনৰিজাৰ্ভত সোমাই যাব। চ' এইখিনি বিষয়ে এতিয়া আমি চাম যে কেটেগৰী 3 পেপাৰখনত কিমান নম্বৰ থাকিব আৰু কাট অফ কিমান গৈছিলে। ইয়াতে আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি পেলাই চাই ল'ব কাট অফ কিমান দিয়া আছে ইয়াতে গোটেইখিনি। যদি মই পাৰ্ট টু পাৰ্ট কৈ থাকোঁ ভিডিঅ'টো বহুত দীঘলীয়া হ'ব। এতিয়া চাওক পেপাৰ 5 আৰু কেটেগৰী 3 সোমাব, টাৰ্গেটৰ কেটেগৰীত সোমাব। এইখন পেপাৰত টোটেল কুৱেশ্যন থাকিব 100টা, ঠিক আছে? 100টা থাকিব আৰু টোটেল নম্বৰ থাকিব 150, আৰু 150ৰ ভিতৰত কিমান পাবলগীয়া হৈছিলে যোৱা বছৰ ছিলেক্টেড কৰিবৰ কাৰণে 103 অৰ্থাৎ 100। ইয়াতে ড্ৰাইভিং লাইচেঞ্চ থকা প্ৰাৰ্থীৰ সংখ্যা বহুতে কম, এইবাৰ কিন্তু ইয়াতো ছেম টকাৰ চান্স আছে, খুব বাঢ়িলেও 1-2 বাঢ়িব, ঠিক আছে? 1-2 বাঢ়িব, হয়তো কমিবও পাৰে, কিন্তু কিয় কাৰণে কৈছোঁ, ইয়াতে প্ৰাৰ্থী বহুত কম ওলায়। চ' মনত ৰাখিব, চ' থাৰ্ড গ্ৰেডৰ কেটেগৰী 3 আবেদন কৰা প্ৰাৰ্থীসকলৰ কাৰণে ভাল খবৰ, হয়তো এবাৰ ছেম থাকিব বা বাঢ়িলে 1-2 বাঢ়িব, কিন্তু কমি যোৱাৰ চান্সটো বেছি আছে, ঠিক আছে? এইটো বেচেলাৰ ডিগ্ৰীটোতো এবাৰ ছেম টকাৰ চান্স আছে, ছেম থাকিব নহ'লে 1-2 বাঢ়িব। অ'কে, এতিয়া আমি গম পালোঁ যে এইখিনি বিষয় ইয়াতে কাট অফখিনি। এতিয়া ফৰ্থ গ্ৰেডৰ কাৰণে চাম। এতিয়া ফৰ্থ গ্ৰেড আমাৰ ফৰ্থ গ্ৰেডৰ দুটা কেটেগৰী আছিলে যে হাই ছেকেণ্ডাৰী পাছ বা 10 পাছ, এটা আছিলে ক্লাছ 8 পাছ। এতিয়া হাই ছেকেণ্ডাৰী বা 10 পাছ প্ৰাৰ্থীসকলে কোনটো পেপাৰ এক্সামত দিব লাগিব, পেপাৰ 1 দিব লাগিব, তাতে 100টা কুৱেশ্যন, চৰি কিমান কুৱেশ্যন থাকিব, ইয়াতে টোটেল মাৰ্ক থাকিব 135, নম্বৰ থাকিব 125 আৰু কুৱেশ্যনো থাকিব 135, 135 নম্বৰ আহিব আৰু কুৱেশ্যনো 135টা থাকিব, অৰ্থাৎ 1 কুৱেশ্যনৰ কাৰণে 1 নম্বৰ থাকিব অমান অমান। এটা জেনেৰেল কাষ্টৰ কাৰণে 135ৰ ভিতৰত যোৱা বছৰ ছিলেক্টেড হ'বৰ কাৰণে কিমান পাবলগীয়া হৈছিলে, 135ৰ ভিতৰত 79 পাবলগীয়া হৈছিলে, আৰু এছ চি সকলে কিমান, 73, এছ টি পি সকলে 71, হবিচি এম অ' বি চি কাৰণে 72 পাবলগীয়া হৈছে। চ' ইজি পাছ কৰিবলৈ ফৰ্থ গ্ৰেডৰ এক্সামবিলাক বহুত ইজি, ইজি অংক আহে বা ইজি ইংলিছ আহে, চ' নৰ্মেল কথাবিলাক গোটেই। চ' এইখিনি আছিলে, আৰু 8 পাছ কৰাসকলৰ কাৰণে খুব ভাল খবৰ, যিসকলে 8 পাছ কৰাৰ চাৰ্টিফিকেট আপলোড কৰি থৈছে। চ' ইয়াতে কাট অফ 135ৰ ভিতৰত কিমান পাবলগীয়া হৈছিলে, অনলি 74 61 এনেকৈ পাবলগীয়া হৈছে, আৰু যদি লাষ্টলৈ কিমান কাট অফ গৈছিলে, 39 পৰ্যন্ত কাট অফ গৈছে। চ' এইখিনি শুভ লক্ষণ, যিসকলে সেইবাৰ
ADRE fourth gate apply korote 8 pass or certificate hablut dise e okolor party kane good news bolie kom ei bosor kintu good news mane ki aro ei bosor kintu 50 plus jabo thik ase ei tu 50 plus jabo 30 ji okole EWS or ase physical handicap ba ex servicemento ase kintu 50 plus ebar jabo thik ase ei karone bhal koburo ase beya koburo ase thik ase oleu apnaloke selected koratu selected watu bohut chance ase So, I have a monora kibo. Jihokole, ADRE, third gate, fourth gate, abedon koripelai, fourth gate to apply korisek into a color caneta, bear cover. Karan, jetia verification of a verification corapiso jodi, fourth gate example, pass korisek into aponar, employment exchange kagoscon so arpiso gompapoze to healigaloi. So, aponak, merit list of kinto, nobora botan, merit list of aponak, cancel koribo, tat aponi, pioneer result, aponar nam, naibo.